আলফা স্বাধীনৰ ছজনীয়া দলে সংঘটিত কৰিছিল ধলা কাণ্ড। আলফা স্বাধীনে অস্বীকাৰ কৰিলেও নিশ্চিত অসম আৰক্ষী। কেনেকৈ সংঘটিত কৰিছিল ধলা হত্যাকাণ্ড তাৰো তথ্য আছে আৰক্ষীৰ হাতত। ধলা যিটো হত্যাকাণ্ড হৈছিলে সেইটোত আলফা স্বাধীন জড়িত আছে বুলি আমি এতিয়ালৈকে গম পাইছোঁ। আৰু এই সম্পৰ্কত আমি যিবিলাক ইনভেষ্টিগেশ্যন ইতিমধ্যে প্ৰাথমিক স্তৰত আৰম্ভ হৈছে আৰু সেইবিলাক যিবিলাকৰ পৰা গম পাইছোঁ যে কোন ফালদি কেনেকৈ আহিছিলে সেইবিলাক সম্পৰ্কতো আমি ইতিমধ্যে জ্ঞান লাভ কৰিছোঁ। ধলাকাণ্ডৰ প্ৰেক্ষাপট ৰচনা কৰিছিল সংযুক্ত মুক্তি বাহিনী অসম স্বাধীনে। আলফা স্বাধীনে পুনচাতে নস্তাত কৰিলেও অসম আৰক্ষীৰ সঞ্চালক প্ৰধান কুলধৰ শইকীয়াৰ স্পষ্ট মত, ধলাকাণ্ডৰ আঁৰত আছে আলফা স্বাধীন। সেয়ে ধলাকাণ্ড সন্দৰ্ভত অৰুণাচল আৰক্ষীৰ সহযোগত অসম আৰক্ষীয়ে অব্যাহত ৰাখিছে অভিযান। সমান্তৰালকৈ NIAও গোচৰটো ৰুজু কৰি অব্যাহত ৰাখিছে অনুসন্ধান। আৰু ইতিমধ্যে ন্যায় কেছটো তেওঁলোকে লৈছে আৰু তেওঁলোকৰ ফালৰ পৰাও গোটেই হত্যাকাণ্ডটো সম্পৰ্কত অনুসন্ধান আৰম্ভ হৈছে। ইপিনে ৰাজ্যত শেহতীয়াভাৱে বৃদ্ধি হোৱা অপহৰণৰ ঘটনাসমূহৰ সন্দৰ্ভতো মন্তব্য কৰে আৰক্ষীৰ সঞ্চালক প্ৰধানগৰাকীয়ে। জাগুন চৰাইদেউৰ অপহৰণ কাণ্ড সংঘটিত কৰিছে আলফা স্বাধীনে। অপহৰণকাৰীৰ বিৰুদ্ধে অৰুণাচল, নাগালেণ্ড আৰু অসম আৰক্ষীয়ে যুটীয়াভাৱে অব্যাহত ৰাখিছে অনুসন্ধান। লগতে শেহতীয়াকৈ আলফাক লৈ যি জনৰবৰ সৃষ্টি হৈছে তাক নিয়ন্ত্ৰণ কৰিব পাৰিব বুলি দাবী কৰে DGP কুলধৰ শইকীয়াই। ইতিমধ্যে আলফা স্বাধীনৰ বিৰুদ্ধে আমাৰ এতিয়া সম্প্ৰতি এইটো সময়তো অৰুণাচল প্ৰদেশ পুলিচ, অসম পুলিচ আৰু নাগালেণ্ড পুলিচ আমি তিনিটা বাহিনীৰ লগ লাগি চৰাইদেউ অঞ্চলৰ আশে পাশে সীমামূৰীয়া অঞ্চলখিনিত আমাৰ অভিযান চলি আছে। ইপিনে প্ৰতিদিনে ৰহস্যঘন হৈ পৰা ৰেৱতী ফুকনৰ সন্দৰ্ভতো মন্তব্য কৰে আৰক্ষীৰ সঞ্চালক প্ৰধানগৰাকীয়ে। লগতে DGP কুলধৰ শইকীয়াৰ আহ্বান, ৰেৱতী ফুকন সন্দৰ্ভত তথ্য থাকিলে যোগাযোগ কৰক আৰক্ষীৰে। যিটো ৰেৱতী ফুকনৰ সম্পৰ্কত যিখিনি আমি তথ্য পাইছিলোঁ তাত এটা কথা, এই যিটো সম্প্ৰতি যিটো খবৰ ক'ৰবাত দেখা গৈছে যে এইটো তেওঁৰ বিৰুদ্ধে এনেকুৱা ধৰণৰ এটা ঘটনা হোৱা বুলি বা হত্যাকাণ্ড কথা হোৱা বুলি ওলাইছে, সেই সম্পৰ্কত এটাই কথা মই ক'ব খোজোঁ যে যদি কাৰোবাৰ হাতত তেনেকুৱা প্ৰমাণ আছে আমাৰ পুলিচৰ তদন্তকাৰী বিষয়ৰ হাতত দাখিল কৰিব লাগে আৰু পুলিচেও এই সম্পৰ্কত তেওঁলোকক সোধপোছ কৰি চাব তেওঁলোকক, যদি তেওঁলোকৰ তাত তেনেকুৱা কিবা অভিযোগ আছে বা প্ৰমাণ আছে তেওঁলোকে যাতে তদন্তকাৰী বিষয়াক দিয়ে। কেমেৰা পাৰ্চন প্ৰণৱজ্যোতি দাসৰ সহযোগত গুঞ্জন কলিতাৰ প্ৰতিবেদন, News18 অসম নৰ্থ ইষ্ট।